নাই মোমাইতকৈ কণা মোমায়ে ভাল। অবশেষত কেবিনেট মৰ্যাদা প্ৰশান্ত ফুকনক। নাই মোমাইতকৈ কণা মোমায়ে ভাল। উক্ত বাক্য হাৰিয়ে যেন প্ৰতিফলিত হ'ল প্ৰশান্ত ফুকনৰ সৈতে। ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন বিজেপিৰ জ্যেষ্ঠ বিধায়কসকলৰ মাজৰে এজন। অসমৰ বিজেপিৰ গণভিত্তি নথকাৰ সময়ৰ পৰাই বিজেপি কৰা নেতা তেখেত। এক কথাত ক'বলৈ গ'লে বেয়া দিনত অসমত বিজেপি কৰা পুৰণি নেতা প্ৰশান্ত ফুকন। বিজেপিক অসমত অস্তিত্ব ৰাখিবলৈ সংগ্ৰাম কৰা নেতাসকলৰ মাজৰে এজন। বহু ঘাত প্ৰতিঘাতৰ অন্তত বিজেপিৰ ভাল দিন আহিল। 2016ত 2021ত অসমত চৰকাৰ গঠন হ'ল। বহু নতুন বিজেপি মন্ত্ৰী হ'ল, কিন্তু পুৰণি নেতা প্ৰশান্ত ফুকনেহে কোনো মন্ত্ৰিত্ব নাপালে। নতুনৰ ভাল দিন আহিল, কিন্তু পুৰণিৰ ভাল দিন নাহিল। মন্ত্ৰিত্ব পাম পাম বুলি ৰৈ থকা প্ৰশান্ত ফুকনে অৱশেষত পালে কেবিনেট মৰ্যাদা। ডিব্ৰুগড়ত আবতৰীয়া বিহু। মন্ত্ৰিত্ব পাম পাম বুলি ৰৈ থকা প্ৰশান্ত ফুকনে কেবিনেট মৰ্যাদা লাভ কৰাৰ পাছতে আজি গৃহ সমষ্টিত উপস্থিত হয়। আবতৰীয়া বিহু নৃত্যৰে বিধায়ক ফুকনক সম্বৰ্ধনা জনালে ৰাইজে। গীত জুৰিলে আকৌ বিধায়ক প্ৰশান্ত ফুকনে। ঢোল পেপাৰ মাত আৰু নাচনীৰ নাচোনৰ মাজতে গীত জুৰি নাচিলে বিধায়ক প্ৰশান্ত ফুকনে। একেখন মঞ্চতে মৰাণৰ বিধায়ক চক্ৰধৰ গগৈ সহধৰ্মিনী পহেলিকা শৰ্মা গগৈয়েও জুৰিলে আধুনিক গীত। প্ৰশান্ত ফুকনক হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কেবিনেট পদমৰ্যাদা পোৱাৰ পাছতে দলীয় কৰ্মীসকলে অনুষ্ঠিত কৰা অভিনন্দন অনুষ্ঠানত উৎসৱ মুখৰ পৰিৱেশ দেখা যায়। মৰাণৰ বিধায়ক চক্ৰধৰ গগৈ, নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ, অসম পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা, জিলা উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ অসীম হাজৰিকা, পৌৰপতি ডাক্তৰ চৈকত পাত্ৰও উপস্থিত থাকে। দলীয় কৰ্মকৰ্তাসকলৰ সম্ভাষণ গ্ৰহণ কৰি আৱেগিক হৈ পৰে বিধায়ক প্ৰশান্ত ফুকন। কেবিনেট পদমৰ্যাদা প্ৰদান কৰাৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জ্ঞাপন কৰি বুকুৰ ধপধপনি থকালৈকে ভাৰতীয় জনতা পাৰ্টীৰ হৈ কাম কৰি যাম বুলিও প্ৰতিশ্ৰুতি প্ৰদান কৰে। মই সঁচাকৈ ৰাজনৈতিক জীৱনৰ আজিৰ দিনটো মোৰ কাৰণে সঁচাকৈ বৰ আৱেগিক দিন। আজি যোৱা 18 বছৰ মই ৰাজনৈতিক জীৱনত থাকি আজি মই বিধায়ক হোৱাৰ পাছত অসম চৰকাৰে মোক যিকেইটা পদমৰ্যাদা ঘনে ঘনে 3টাকে পদমৰ্যাদা দিলে, মই অসম চৰকাৰক, বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই মোৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ। তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া কথা হ'ল, তেখেতে মোক কেবিনেট ৰেংক এটা দিলে, যিটো এজন মন্ত্ৰী পৰ্যায়ত কেবিনেট পৰ্যায়ৰ মন্ত্ৰীৰ ৰেংক। তাৰপাছতো মোক AIDC চেয়াৰমেনটো মোৰ আছোৱেই, তাৰ উপৰিও মোক ডিব্ৰুগড় ইউনিভাৰ্চিটি কোৰ্টৰ মেম্বাৰ, যিটো এটা সময়ত মোৰ ককা দেউতা আছিলে কোৰ্টৰ মেম্বাৰ, আৰু এইবাৰ আহি মই পাইছোঁ। সেইকাৰণে মই বেছি আৱেগিক হৈছোঁ যে ইমান মৰ্যাদাপূৰ্ণ এটা বিষয়ৰ ওপৰত মোক গধুৰ দায়িত্ব মোক যেতিয়া চৰকাৰে দিছে, নিশ্চয় চৰকাৰে কিবা এটা চিন্তা চৰ্চা কৰিয়ে দিছে। আৰু আজি আমাৰ ডিব্ৰুগড়ৰ পূব মণ্ডল আৰু পশ্চিম মণ্ডল আৰু আমাৰ জিলাৰ সহযোগিতাত আমাক আজি ইয়াত সম্বৰ্ধনা অনুষ্ঠানৰ ব্যৱস্থা কৰিছে। চক্ৰধৰ গগৈ ডাঙৰীয়া আহিছে, এইমাত্ৰ অশোক সিংঘল ডাঙৰীয়াও ইয়ালৈ আহিব। আহি তেখেতসকলে এটা অনুপ্ৰেৰণা মোক দিব খুজিছে আজি মোক এই পদমৰ্যাদা দিয়াৰ কাৰণে। মই সকলোকে ধন্যবাদ দিছোঁ আৰু মই আপোনালোকক কৈছোঁ, মোৰ এই বুকুৰ ধপধপনি থকালৈকে মই ভাৰতীয় জনতা পাৰ্টীত থাকি দলটোক আগবঢ়াই লৈ যাব পৰাৰ এটা প্ৰয়াস কৰিম। আৰু আপোনালোকৰ সংবাদ মাধ্যমকো মই বিশেষভাৱে ধন্যবাদ দিছোঁ। মই 2006 চনৰ পাছৰ পৰা আপোনালোকে অহৰহভাৱে মোক যিধৰণে আপোনালোকে সহায় সহযোগিতা আগবঢ়ালে, সঁচাকৈ আজি অসমক পৰিচয় কৰি দিয়াৰ ক্ষেত্ৰত, ভাৰতবৰ্ষত পৰিচয় কৰি দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ যিটো অন্তৰ্নিহিত সহায়,
সেই সহায় কাৰণে আজিৰ ডেটতে মই আপোনালোকক বিশেষভাৱে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি দলৰ সকলো কাৰ্যকৰ্তাক মই মোৰ ফালৰ পৰা মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ যে মই সদায় ডিব্ৰুগড়ৰ কাৰণে অসমৰ কাৰণে মই ভাল কাম কৰি যাম। আচ্ছা, আপোনাক বিধায়ক হৈ থকাৰ সময়তো আমি দেখিছিলোঁ আপুনি পুৱাৰ পৰা আহিলি পুৱাৰ পৰা আপুনি ৰাতিলৈকে আপুনি সমষ্টিবাসীৰ লগত কাম কৰে। এতিয়া যিহেতু আপুনি এটা মন্ত্ৰী পৰ্যায়ৰ এটা ৰেংক পাইছে, কেনেধৰণে? সেইটো লৈ কোনো কথা নাই, মোৰ যিখিনি কৰিবলগীয়া আছে আপোনাৰ একদম সম্পূৰ্ণভাৱে মই কৰিমেই, ইয়াত আৰু কোনো ইয়াত কথা নাই। মই আজিৰ দিনটো মই আজি এইটো পুৱাও আজি বহুত দিন হ'ল কিন্তু নটিফিকেশ্যন হোৱা নাছিলে, কিন্তু মই আজিৰ দিনটো যদি ৰাতিপুৱা চাই মই ৰাতিপুৱা পাঁচঘৰ মানুহ মৰিছে, পাঁচঘৰ মানুহ হ'লে আজি ৰাতিপুৱা ছটা বজাৰ পৰা নটা বজালৈকে গৈ আহিছোঁ। সেই ধাৰাবাহিকতা আপোনালোকে কোনোদিন কম নাপায়, কেতিয়াবা যদি কিবা কথাত কম পায় তেতিয়াহ'লে আপোনালোকে মোক আপোনালোকৰ প্ৰশ্ন উদিত কৰিব। জ্যোতিষ পাতিৰ ৰিপৰ্ট, মাই নিউজ এনি।